Hello everyone and welcome back to Mathboltmaster. তো আমি আজি আৰম্ভ কৰিম আমাৰ সেকেন্ড সেশনটো তো আমাৰ সেকেন্ড সেশনত আমি কথা পাতিম ৰেকগনাইজিং নাম্বাৰ প্যাটাৰ্নছ তো প্ৰিভিয়াছ সেশনটোত আমি কথা পাতিছিলো ফাইন্ডিং প্যাটাৰ্নছ ইন নাম্বাৰছ তো আমাৰ কিছুমান নাম্বাৰছৰ কিছুমান প্যাটাৰ্নছ থাকে তো সেই নাম্বাৰ প্যাটাৰ্নছবোৰ আমি ষ্টাডি কৰি আমি কিছুমান মিছিং নাম্বাৰছবোৰ উলিয়াবলৈ আমি চেষ্টা কৰিছিলো তো আমি হেতুকে আজি কন্টিনিউ ৰাখি পেলাই আমি সেকেন্ড ভিডিঅ'টো লৈ আহি যাওঁ সেকেন্ড ভিডিঅ'টো আছে ৰেকগনাইজিং নাম্বাৰ প্যাটাৰ্নছ তো ইয়াতে এটা ভিডিঅ' আছে তো এই ভিডিঅ'টোৰে আমি লেকচাৰটো আৰম্ভ কৰোঁ We are asked, which expression can we use to find the missing number in the pattern? So pause this video and see if you can try this before we do this together. তো এটা কুৱেশ্যনেৰে আৰম্ভ হৈছে তো কুৱেশ্যনত কেইটামান এক্সপ্ৰেশ্যন দিয়া আছে তাৰমানে ইয়াতে কেইটামান নাম্বাৰছ দিয়া আছে আৰু এটা ব্লেংক নাম্বাৰ আছে যোনটো আমি উলিয়াব লাগিব তো নাম্বাৰ দিয়া গৈছে আমাক 36 এইটো হৈছে আমাৰ ফাৰ্ষ্ট নাম্বাৰ নেক্সট নাম্বাৰটো হৈছে আমাৰ 45 তাৰপিছত 3 নম্বৰ নাম্বাৰটো আমি উলিয়াব লাগিব তাৰপিছত দিয়া আছে ফৰ্থ নাম্বাৰটো 63 তাৰপিছত আছে আমাৰ 72 আৰু আমাৰ লাষ্ট নাম্বাৰটো হৈছে 81 তো এই টোটাল 6টা নাম্বাৰ আছে 6টা নাম্বাৰৰ ভিতৰত 5টা নাম্বাৰ দিয়া আছে 3 নম্বৰ নাম্বাৰটো মিছিং হৈ আছে এই মিছিং নাম্বাৰটোক আমি ক্যালকুলেট কৰি উলিয়াব লাগিব তো এতিয়া আমি এটো কেনেকৈ উলিয়াম All right. Now let's try this together. And the way I would tackle it is I'll try to see, hey, can I figure out the pattern between these numbers? And then I could try to figure out the missing one. So to go from 36 to 45, it looks like I'm increasing by 9. So I add 9. And it looks like to go from 63 to 72, we're adding 9. It's good to make sure that the pattern that you think is happening across all of the numbers that you're seeing. And to go from 72 to 81, it looks like you're adding 9. So I'm... তো ইয়াতে আমি এটা বস্তু চেক কৰি চাব পাৰোঁ যে এটা যদি 36 লগত যদি আমি 9 এড কৰি দিওঁ 36 লগত যদি আমি 9 এড কৰোঁ সো 36 প্লাস 9 আমাক দিয়ে 45 তো আমি বাকি কিটা নাম্বাৰৰ লগতো ভেৰিফাই কৰিলাম তো অবিয়াসলি আমি থাৰ্ড নাম্বাৰটো চেক কৰিব নোৱাৰিম এতিয়া প্ৰথমতে তো আমি কনফাৰ্ম কৰি লওঁ যে এই প্লাস 9 এ হৈ আছে তো 63 লগত যদি আমি 9ক এড কৰি দিওঁ তো 63 প্লাস 9 যদি কৰোঁ ইয়েস 72 এ আমি পাম দেন আকৌ 72 লগত যদি আমি প্লাস 9 কৰি দিওঁ তেনেহলে আমি ডেফিনেটলি 81 এ পাম তো ইয়াতে সদায় মনত ৰাখিব লাগিব যে আমি সেম নাম্বাৰটো ইউজ কৰিম যেনেকৈ ইয়াতে প্লাস 9 যদি ইউজ কৰিছো বাকি কিটা জায়গাটো আমি প্লাস 9 ইউজ কৰি পেলাই আমি নেক্সট নাম্বাৰটো পাবই লাগিব তো ঠিক আছে তো যদি আমি ইয়াতে প্লাস 9 কৰোঁতে যদি নেক্সট নাম্বাৰটো পাই আছো তো তাৰ মানে ইয়াতে আমি ইয়াতে প্ৰেডিকচন কৰিব পাৰিম যে 45ক যদি আমি 9ৰ লগত এড কৰি দিওঁ তেনেহলে ডেফিনেটলি সেই মিছিং নাম্বাৰটো আমি পাই যাম তো 45 প্লাস 9 আমাক কি দিব 54 তো তাৰ মানে আমি কৈ আছো যে ইয়াতে যোনটো নাম্বাৰটো হ'ব হেতু হ'ব লাগে 54 pretty confident that to go from 45 to this blank number, I have to add 9. And we see here, indeed, choice B is 45 plus 9. That this number here, you don't even have to figure out what it is. Some of you might realize it's 54. But this is just going to be this number plus 9 is going to go in the blank. So 45 plus 9. Let's do it. আমি কৈলো যে 45 plus 9 কৰিলে 54 পাবো আৰু ইটো আমাক অপচনত দিয়া আছে তো হেকাৰণে আমাৰ অপচন বি টো কাৰেক্ট হৈ যাব ঠিক আছে ওকে another example. So here it's a little bit different. It says if the pattern continues, what will be the sixth number in the pattern? Pause this. এতিয়া নেক্সট কোৱেশ্চনটো অলপ ইন্টাৰেষ্টিং হয় এবাৰ আমাক ইয়াতে দিয়া আছে কেইটামান নাম্বাৰছ 2 6 10 14 আৰু এখিনি কন্টিনিউ হৈ আছে তো আমি এটা কাম কৰোঁ স্পেস দি দিওঁ ইয়াতে তো ইয়াতে ব্ল্যাঙ্ক এটা দিছো আৰু এটা ব্ল্যাঙ্ক দিছো ইয়াতে আৰু এটা ব্ল্যাঙ্ক দিছো প্ৰবলেমটো হতিছে যদি প্যাটাৰ্নটো কন্টিনিউ হৈ থাকে তেনেহলে 6 নম্বৰ নাম্বাৰটো কি হ'ব প্যাটাৰ্ন বিকজ ইয়াতে আমি কাউন্ট কৰি লওঁ তো নাম্বাৰ 2 টো হৈছে আমাৰ ফাৰ্স্ট নাম্বাৰ হৈছে তাৰপিছত 6 টো হৈছে আমাৰ সেকেন্ড নাম্বাৰ 10 টো আছে আমাৰ থাৰ্ড পজিশনত তো থাৰ্ড নম্বৰ হ'ব 14 টো আছে আমাৰ 14th পজিশনত দেন নেক্সট নাম্বাৰটো আছে আমাৰ 5th পজিশনত আৰু এটো আছে আমাৰ 6th পজিশনত আৰু নেক্সটটো আছে আমাৰ 7th পজিশন আমাক যেহেতু হতিছে কি 6 নম্বৰত থাকা নাম্বাৰটো কি হ'ব তো তাৰ মানে আমি ক্যালকুলেট কৰিব দিছে এই পাৰ্টিকুলাৰ নাম্বাৰটো ঠিক আছে তো এটো কেনেকা কৰিম very simple video and try to figure that out. All right. So first let's figure out the pattern. To go from 2 to 6, it looks like we added 4. Then we are adding 4 again to go from 6 to 10. Then we're adding 4 again to go from 10 to 14. So it seems like we're adding 4 every time. Very simple problem. So yate ami ki korisu directly ami
4 এড কৰি গৈ আছোঁ চ' 2 পৰা 6 যাবলৈ কাৰণে আমি কি কৰিম +4 কৰি দিম তো 2 + 4 আমি পাই যাম 6 নেক্সট 6ৰ পৰা 10 যাবলৈ কাৰণে আকৌ আমি +4 কৰি দিম তো 6 + 4 আমাক দিব 10 চ' 10ৰ পৰা 14 যাবলৈ কাৰণে আমি এড কৰি দিম 10ৰ লগত 4 তো আমি পাই যাম 14 তাৰ মানে আকৌ 14ৰ লগত যদি আমি +4 কৰি দিওঁ তেনেহ'লে আমি নেক্সট নাম্বাৰটো পাই যাম আৰু আমাৰ নেক্সট নাম্বাৰটো হৈ যাব তেতিয়া 14 + 4 হৈ যাব 18 এতিয়া আমি নেক্সট নাম্বাৰটো ইজিলি কেলকুলেট কৰিব পাৰিম তো এতিয়া আমি কি কৰিম 18 ল'ম আমি 18ক 4 দি এড কৰি দিম তো 18 + 4 হৈ যাব আমাৰ 22 ঠিক আছে আৰু এটা কৰিয়ে লওঁ যিহেতু আমি আৰু এটা ডেছ দিছোঁৱেই ব্লেংক স্পেচ চ' 22 + 4 কৰি দিম তেনেহ'লে আমি পাই যাম 26 যিহেতু আমাক অকল এই নাম্বাৰটো উলিয়াব দিছে 6th নাম্বাৰটো ওলাব দিছে অপশ্যনত যদি চাওঁ সেইটো হ'ব আমাৰ অপশ্যন D টোৱে হৈ যাব আমাৰ কাৰেক্ট আনচাৰ And this is the first 1, 2, 3, 4 numbers in the pattern. So the fifth number in the pattern is going to be 14 + 4, which is going to be 18. And then the sixth number in the pattern is going to be 18 + 4, which is 22. And that's what they want. They want the sixth number in the pattern. So 22 is choice D. Let's do another example. Here we're told the table below shows the number of laps Carly ran around the track each day. Which rule describes the pattern shown by the number of laps Carly ran? এইটো এটা ইণ্টাৰেষ্টিং প্ৰব্লেম হয় তো এইবাৰ কি হৈছে ইয়াতে কাৰ্লি কি কৰিছে কাৰ্লি এভৰি ডে দৌৰিছে ঠিক আছে এটা ৰেচ ট্ৰেকত দৌৰিছে লেটছ এইটো হৈছে আমাৰ ৰেচ ট্ৰেক ঠিক আছে তো এইখিনিৰ পৰা আৰম্ভ কৰিছে তো যেতিয়া আৰম্ভ কৰি দৌৰি আহি পেলাই আকৌ সেই চেম পজিশ্যনত পাব তো সেইটোক আমি ক'ম এটা লেপ কমপ্লিট হৈ গ'ল তো ইয়াতে কৈছে যে ডেটো তো ছেকেণ্ড ডে তাই কমপ্লিট কৰিছে 6টা লেপছ ঠিক আছে দেন থাৰ্ড ডে তাই কমপ্লিট কৰিছে 9টা লেপছ ফ'ৰ্থ ডে কমপ্লিট কৰিছে 12টা লেপছ আৰু ফিফ্থ ডেত কমপ্লিট কৰিছে 15টা লেপছ তো ইয়াতে 6ৰ পৰা 9 গৈ আছে 9ৰ পৰা 12 গৈ আছে 12ৰ পৰা 15 গৈ আছে তো ইয়াতে সুধিছে যে কি ধৰণৰ ইয়াতে এটা ৰুল ফ'ল' হৈছে এইটোতো আমি ইজিলি ক'ব পাৰিম ইয়াতে যদি আমি চাওঁ 6ৰ পৰা 9 যাবলৈ কাৰণে আমি কি কৰিলোঁ +3 এড কৰিলোঁ তো 6 + 3 আমাক 9 দি আছে 9ৰ পৰা 12 যাবলৈ কাৰণে আমি কি কৰিছোঁ +3 কৰিছোঁ দেন 12ৰ পৰা 15 যাবলৈ কাৰণে আকৌ আমি +3 কৰিছোঁ তো তাৰ মানে ইয়াতে অপশ্যন বিটোৱে হৈ যাব আমাৰ কাৰেক্ট ঠিক আছে চাই লওঁ কি কয় সলিউশ্যনত So like always, pause this video and see if you could work on this. All right, it seems like every time a day goes by, the number of laps are going up by 3. So if you wanted to figure out the next day, let's say day 6, you would add 3 from day 5. So the pattern here is to add 3. তো এইটোৱে আছিল আজিৰ আমাৰ ছেশ্যনটো ৰেকগনাইজিং নাম্বাৰ পেটাৰ্নছ তো আমি নেক্সট ছেশ্যনটোৰ কথা পাতিম কিছুমান নিউমেৰিকেল প্ৰব্লেমছ So see you in the next session. Thank you.